কুমাৰীৰ মৃত্যুৰ পাছত শ শ লোকে প্ৰতিবাদ সাব্যস্ত কৰিবলৈ আহিছিল আৰু প্ৰতিবাদকাৰীক নিয়ন্ত্ৰণ কৰিবলৈ শূন্যলৈ গুলী চালনা কৰিছে আৰক্ষীয়ে। জনাইছোঁ বিস্তৃত খবৰ, সেই দৃশ্যাংশসমূহ আমাৰ হাতত আহি পৰিছে। এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে তিনিচুকীয়াৰ জাগুনত। তিনিচুকীয়াৰ জাগুনত আৰক্ষীৰ গুলীচালনা, বোৱাৰীৰ মৃত্যুক লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। পৰিস্থিতি নিয়ন্ত্ৰণৰ বাহিৰলৈ গৈছিল আৰু স্বামী প্ৰশান্ত কাটোৱালে হত্যা কৰাৰ অভিযোগ আনিছিল নিজ পত্নীক আৰু তাৰ পাছতে এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। উত্তেজিত জনতাক নিয়ন্ত্ৰণৰ বাবে শূন্যলৈ গুলীচালনা কৰিছে আৰক্ষীয়ে। আইজলৰ কোৱাৰ্টাৰত চিপ লোৱা অৱস্থাত উদ্ধাৰ কৰা হৈছিল মৃতদেহ আৰু ইয়াৰ পাছতে পৰিস্থিতি উত্তপ্ত হৈ পৰিছে। সকলো ৰাজপথলৈ ওলাই আহিছিল। সোমবাৰে জাগুনৰ স্বামী গৃহলৈ মৃতদেহ অনাৰ পাছতে সৃষ্টি হৈছে ভয়ংকৰ পৰিস্থিতিৰ আৰু সেই দৃশ্যাংশ আমাৰ হাতত আপোনালোকে দৃশ্য প্ৰত্যক্ষ কৰিছে। ভয়ংকৰ দৃশ্য বন্দী হৈছে কেমেৰা। ভাঙি লণ্ড ভংগ কৰিছে উত্তেজিত জনতাই। পৰিস্থিতি ভয়ংকৰ হৈছে আৰু নিয়ন্ত্ৰণৰ বাহিৰলৈ গৈছে পৰিস্থিতি আৰু যাৰ বাবে উত্তেজিত জনতাক নিয়ন্ত্ৰণ কৰিবলৈ শূন্যলৈ গুলীচালনা কৰিছে আৰক্ষীয়ে। সেই দৃশ্য কেমেৰাত বন্দী হৈ পৰিছে এক উত্তপ্ত পৰিস্থিতি। হাজাৰ হাজাৰ লোক ৰাজপথলৈ ওলাই অহা পৰিলক্ষিত হৈছে। দোষীক উচিত শাস্তিৰ দাবী জনাইছে এইসকল লোকে আৰু খন্তে সময় পূৰ্বৰ এই ঘটনা বৰ্তমানেও উত্তেজনা অব্যাহত আছে। বৰ্তমানেও আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণলৈ আনিব পৰা নাই। ঘটনাস্থলীত অধিক সংখ্যক আৰক্ষী মোতায়েন কৰা হৈছে। জাগুনত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। সকলো ৰাজপথলৈ ওলাই অহা দেখিবলৈ পোৱা গৈছে আৰু আনফালে আমি আপোনালোকক দেখুৱাইছোঁ স্বামী গৃহ ভাঙি লণ্ড ভণ্ড কৰিছে উত্তেজিত জনতাই। তিনিচুকীয়াৰ জাগুন, বোৱাৰীক মৃত্যু, এগৰাকী বোৱাৰীৰ মৃত্যু হৈছিল আৰু সেই মৃত্যুক লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। স্বামী প্ৰশান্ত কাটোৱালে হত্যা কৰাৰ অভিযোগ উত্থাপন হৈছিল আৰু আইজলৰ কোৱাৰ্টাৰত চিপ লোৱা অৱস্থাত উদ্ধাৰ হৈছিল মৃতদেহ। মৃতদেহ মৃত্যুৰ পাছতেই বোৱাৰীগৰাকীৰ এক ৰহস্যৰ সৃষ্টি হৈছিল। স্বামীৰ বিৰুদ্ধে হত্যাৰ অভিযোগ উত্থাপন হৈছিল। তাৰ পাছতে হত্যাকাৰীক ফাঁচীৰ দাবী উত্থাপন কৰিছে এইসকল লোকে আৰু বোৱাৰীগৰাকীৰ ন্যায়ৰ দাবীত ৰাজপথলৈ ওলাই আহিছে হাজাৰ হাজাৰ লোক। এক উত্তপ্ত পৰিস্থিতি দেখিবলৈ পোৱা গৈছে। স্বামী গৃহ ভাঙি লণ্ড ভণ্ড কৰিছে উত্তেজিত জনতাই। বৰ্তমানেও উত্তেজনা অব্যাহত আছে। অধিকসংখ্যক আৰক্ষী মোতায়েন কৰা হৈছে। ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে জাগুদত। শূন্যলৈ আৰক্ষীয়ে গুলীচালনা কৰিবলৈ বাধ্য হৈছে কিয়নো পৰিস্থিতি নিয়ন্ত্ৰণৰ বাহিৰলৈ গৈছিল আৰু লোকসকলক নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীয়ে শূন্যলৈ গুলী চলাবলৈ বাধ্য হৈছে। সোমবাৰে জাগুদৰ স্বামী গৃহলৈ আনিছিল মৃতদেহ, অৰ্থাৎ বোৱাৰীগৰাকীৰ মৃতদেহ আইজলৰ পৰা স্বামী গৃহলৈ অনাৰ পাছতে এক উত্তপ্ত পৰিস্থিতি দেখিবলৈ পোৱা যায়। নিশাৰ ভাগত, অৰ্থাৎ খন্তে সময় পূৰ্বে এক ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হয়। শূন্যলৈ গুলী চালনা কৰিছে আৰক্ষীয়ে। ঘটনাস্থলীত অধিক সংখ্যক আৰক্ষী জোৱান মোতায়েন কৰা হৈছে। স্বামী প্ৰশান্ত কাটোৱালৰ বিৰুদ্ধে হত্যাৰ অভিযোগ উত্থাপন হৈছে আৰু প্ৰশান্ত কাটোৱালৰ শাস্তিৰ দাবীত এইসকল লোক ৰাজপথলৈ ওলাই আহিছে। Yeah.
Come on, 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 come on